হেল্ল' এভৰিৱান, নতুন এটা মিনি ব্লগলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। বাহিৰত পূৰা বৰষুণ দি আছে আৰু আমি গাড়ীৰ ভিতৰত লয় আৰু মই সোমাই গৈ আছোঁ। আৰু ড্ৰাইভাৰ হৈছে কোন জানেনে? ড্ৰাইভাৰ হৈছে এয়া আমাৰ প্ৰতিদেৱ। পূৰা গাড়ী চলাই গৈয়ে আছে। ৰাতিপুৱাই ফোন এটা আহিছিলে, এজন বিশেষ মানুহ লগ কৰিবৰ কাৰণে গৈ আছোঁ। আচলতে কি হয় জানেনে, কিছুমান মানুহৰ আমাৰ জীৱনলৈ এনেদৰে আহে, এবাৰ লগ পোৱাৰ পাছত প্ৰায় তেওঁলোকক লগ পাবলৈ মন যায়, আৰু তেনেকুৱা মানুহ এজনকে লগ পাবৰ কাৰণে আমি গৈ আছোঁ। ব'লক কোন তাক আপোনালোকক দেখুৱাই দিছোঁ। আৰু এয়া লগ পাই গ'লোঁ জনপ্ৰিয় অভিনেতা প্ৰসেনজিৎ বৰা আৰু তেওঁৰ পত্নীক। বহুত কথা পাতি আছোঁ, বহুত কিবা কিবি কথা পাতি আছোঁ, যিখিনি কথা আপোনালোকে গম পাব মোৰ ইউটিউব চেনেল সংগীতা শইকীয়াত। আৰু এইফালে নিৰ্মালী বৌয়ে ভিডিঅ' বনাই আছে নিজৰ চেনেলৰ কাৰণে, নিৰ্মালীজ গেলাৰীজ, তাত গৈও আপোনালোকে চেক কৰিব পাৰে। এইফালে বৌয়ে একদম পূৰা ভিডিঅ' বনাইছে নিজৰ চেনেলৰ কাৰণে, মানে ব্লগ বনাই আছে। মানে বৌ ব্লগ দিয়াত অলপ দেৰি হয়, মোৰ নিচিনাই হয়। ধুনীয়াকৈ কথা চথা পাতি ল'লোঁ, কিবা কিবি খাবলৈ দিলে সেইখিনি ভিডিঅ' কৰিবৰ কাৰণে থাকি গ'ল। ইমানেই কথা পাতিলোঁ আমি, আৰু ধুনীয়াকৈ এটা দিন পাৰ কৰিলোঁ বুলি ক'ব পাৰি। আহি পাই গ'লোঁ গৌৰীসাগৰ বিনায়ক হোটেল। লয় বোলে কিবা এটা খাবলৈ মন গৈছে, সেইকাৰণে ভাবিলোঁ ইয়াতে খাই লওঁ বুলি অৰ্ডাৰ দিলোঁ। মোৰ কাৰণে এটা চিকেন ৰোল, আৰু লয় কাৰণে কি অৰ্ডাৰ দিলোঁ জানেনে? লয় কাৰণে দিছিলোঁ চাওমিন। চাওমিনখিনি আহিবলৈ অকণমান দেৰি হ'ল, লগতে কিন্তু ইমানেই জ্বলা দিলে লয়ে কিন্তু খাবই নোৱাৰিলে। লগতে এইবোৰ বন্ধাকবি দেখিছেনে? সেইবোৰ দেখি লয়ে কেনেকৈ আঁতৰাই আছে। আৰু আপোনালোকৰ ল'ৰা ছোৱালী তেনেকুৱা কৰেনে? কমেণ্ট এটা কৰি জনাবচোন। খাই গাড়ীত উঠিলোঁ, আৰু গাড়ীত উঠাৰ পিছত লয়ে ইমান জমনি কৰি আছে। কি কৈ আছে শুনকচোন আপোনালোকেও। बनाते हैं पतली कमनिया पूरे हाय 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 सीधा सीधा तन्ने पूरे हाय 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 और क्या करे यहाँ कोई हाय हाय बोलने वाला नहीं है। এইটোৱে আছিলে মোৰ প্ৰথমটো মিনি ব্লগ। আপোনালোকে কেনেকুৱা পালে কমেণ্ট এটা কৰি জনাব।